নমস্কাৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে গুড মৰ্নিং 18 ষ্টুডিঅত মই অস্মিতা গোস্বামী এপিএসসি কেলেংকাৰীত এতিয়া ইজনৰ পিছত সিজনক জেৰা অব্যাহত ৰখা হৈছে পুনৰ দুগৰাকী এপিএস বিষয়াক এছআইটিয়ে সমন জাৰি কৰিছে দুগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষকক সমন জাৰি কৰা হৈছে বগাইগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিতুমণি দাসক সমন আৰু এছআইটিত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে দুই পাঁচনাক কাইলৈৰ দিনটোৰ ভিতৰত হাজিৰ হ'ব লাগিব এই দুয়োগৰাকী বিষয়া আনহাতে সোমবাৰে দিনটো জেৰা চলোৱা হ'ল তিনিগৰাকী কৈ পাঁচনাক APS Amritra Choudhury, APS Dipankar, Dr. Lakkar, and ACS Dhiraj Kumar Joinok Zera Solar Amta Jabulu Diahat. Punor Kailoi, Hazir Huar Nide Diahose, 18 Guraki Koi, Bifayak. If a Dudinor SIT Jimat, Nanda Babu Singh, Aru Wahida Begok, Obizukto Rakesh Dasok, Karagor, Nikepra Jose, APSC Kelengai De Pojata Grapper Honka, Sojan Oloi, Bridge Passe. ইজন অফিসার কিজনক রাজপথ জমি খয়াক জরা অব্যাহত রাখিছে এসআইটিয়ে এই পর্যন্ত সগরাকি গ্রেপ্তার করা হৈছে এপিএসসি কেলেঙ্কারি অভিযুক্ত সমান্তরালভাৱে কাইলৈৰ দিনটোত আৰু আন দুজন কৈ বিষয়াক এসআইটিৰ হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে পুনৰ দুই এপিএস বিষয়াক এসআইটিয়ে সমন দিছে অতিৰিক্ত আৰক্ষী অধীক্ষক সমন জাৰি কৰা হৈছে দুগৰাকীক বগাইগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিতুমণি দাস কাইলৈ হাজিৰ হ'ব লাগিব রানহাতে সোমবার দিন তিনি গড়ী কই বিষয়াক জেরা চলা হয় এপিএস অমৃতরাজ চৌধুরী এপিএস দীপাঙ্কর দত্ত লহকর আর এসিএস ধীরাজ কুমার জৈনক জেরা চলার অন্তত যাবল দিয়া হয় পুনর কাইলৈ হাজির হওয়ার নির্দেশ দিয়া হয়েছে তিনি পাঁচখানা আর সদভাৱ সহিত খবর আমি লাভ করি বীরিনসি কুমার ডেকা পুনপটিয়া সম্প্রচার সংযুক্ত হয়েছে বীরিনসি ইতিমধ্যেই জেরা অব্যাহত রখা হয়েছে ইজনৰ পিছত সিজন অভিযুক্ত জেরা চলি আছে আর পুনৰ যেহেতু দুগৰাকী কৈ বিষয়া অতিৰিক্ত আৰক্ষী অধীক্ষকক সমন জাৰি কৰা হৈছে আপোনাৰ পৰা কেতিয়া খবৰ আমি জানিব বিচাৰিছো নিশ্চয় ৰশ্মিতা যে দেখা পোৱা গৈছে এপিএসসি যি কেলেংকাৰী সেই কেলেংকাৰীক লৈ যিহেতু এছআইটি গঠন কৰা হৈছিল আৰু এছআইটিয়ে পৰ্যায়ক্ৰমে ৰাজপত্ৰিত বিষয়া বা সেই সময়ৰ এপিএসসি যি বিষয়ববীয়া সেইসকলক আচলতে জেৰা আৰম্ভ কৰিছে কিন্তু এটা অতি তাৎপৰ্যপূৰ্ণ কথা যে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এছআইটিক এটা নিৰ্দেশনা দিছে আৰু সেই নিৰ্দেশনা অনুসৰি আচলতে এছআইটিয়ে বহু কেইগৰাকী ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰাৰ সকলো ব্যৱস্থা কৰাৰ পিছতো কিন্তু গ্ৰেপ্তাৰ কৰিব পৰা নাই ইয়াৰ কথাটো হৈছে যে এছআইটিয়ে দুটা ভাগত ভাগ কৰিছে এটা ভাগ হৈছে যে যাৰ আচলতে বহীসমূহ বিসংগতি পাইছে বা কাৰোবাৰ বহী জাল পাইছে কাৰোবাৰ হস্তাক্ষৰ জাল পাইছে সেইসমূহ যাৰ প্ৰথম পৰ্যায়ত যিসমূহৰ সেইসমূহ বিসংগতি আছে তেখেতসকলক প্ৰথম পৰ্যায়ত গ্ৰেপ্তাৰ কৰাৰ এখন তালিকা প্ৰস্তুত কৰা হৈছে সেই অনুসৰি কিন্তু বৰ্তমানলৈকে পাঁচগৰাকী ৰাজপত্ৰিত বিষয়া আৰু নন্দবাবু সিংহ ছজনক গ্ৰেপ্তাৰ কৰিছে আনহাতে যিসকলক এই মুহূৰ্তলৈকে প্ৰায় আনগৰাকী এ পি ৰাজপত্ৰিত বিষয়া জেৰাৰ সন্মুখীন হৈছে কিন্তু তেখেতসকলক জেৰা কৰি দিনটোৰ শেষত আচলতে যাবলৈ দিয়া যায় কাৰণ তেওঁলোকৰ কেৱল নম্বৰহে বহাই দিয়া হৈছিল নম্বৰ বহোৱা পাৰ্টীৰ ক্ষেত্ৰত যথেষ্ট নমনীয় প্ৰদৰ্শন নমনীয় আচলতে হোৱা দেখা গৈছে কিয়নো মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এইসকল ৰাজপত্ৰিত বিষয়াই যি এই পৰীক্ষাটোত বহিলে যিকোনো এটা পদত আচলতে তেওঁলোক নিযুক্তি পালে হয় গতিকে সেইসকলৰ ক্ষেত্ৰত আমি গ্ৰেপ্তাৰৰ যি পৰিকল্পনা সেইটো আচলতে পিছলৈ উঠিছে কিন্তু এই কথাটোৱে আচলতে সমগ্ৰ বিষয়টোক যথেষ্ট এক প্ৰশ্নবোধক চিন হিচাপে দেখা দিছে কিয়নো 2016 বৰ্ষত যেতিয়া এই বাকীসকল যি প্ৰায় 70গৰাকী ৰাজপত্ৰিত বিষয়া বা এপিএসচিৰ যি বিষয়ববীয়া তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল সেইসমূহৰ ভিতৰত কিন্তু এনেধৰণৰ বিসংগতি আছিল গতিকে সেইসকলে যেতিয়া যিটো গোচৰ ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ত কৰিছে যে আমি যদি গ্ৰেপ্তাৰ হ'ব লাগে আমি যদি কাৰাগাৰৰ ভাত খাব লাগে বাকী যিসকল আছে সেই সকলোখিনি আচলতে গ্ৰেপ্তাৰ হোৱাটো তেওঁলোকে বিচাৰিছে বা সেই সকলোখিনি হৈছিল কিন্তু এই মুহূৰ্তত সেই কথাটো আচলতে শ্ৰেণী বিভাজন কৰা হৈছে যে যাৰ বহীসমূহ আচলতে জাল হৈছে সেই জাল কৰা যিসকল ৰাজপত্ৰিত বিষয়া তেখেতসকলক প্ৰথম পৰ্যায়ত গ্ৰেপ্তাৰ কৰা যাৰ বাবে 2013 বৰ্ষৰ ৰাজপত্ৰিত বিষয়াক এৰি 2014 বৰ্ষৰ ৱাহিদা যি বেগম তেখেতক আচলতে গ্ৰেপ্তাৰ কৰিছে দ্বিতীয়তে কালিৰ দিনটো তিনিগৰাকী ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰিছিল এপিএছ আৰু এচিএছ এগৰাকীক তেখেতসকলক দিনযোৰা জেৰা কৰিছে জেৰা কৰাৰ পাছত তেখেতসকলে যিসমূহ তেখেতসকলে যে নম্বৰ বহাইছিল সেইসমূহ ইতিমধ্যে এছআইটিয়ে যিহেতু সকলোখিনি গম পায় তাৰ পাছতো কিন্তু তেখেতসকলক বিয়লি ভাগলৈ যাবলৈ দিয়া হ'ল আনহাতে অহাকালিলৈ যিহেতু দুগৰাকী এপিএছ পৰ্যায়ৰ বিষয়াক এগৰাকী নিতুমণি দাস বঙাইগাঁৱৰ আন এগৰাকী এপিএছ বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে দেখা পোৱা গৈছে আচলতে এখন ভেকু ভাওনা হ'ব কিয়নো তেখেতসকলে আহিব দিনটো এছআইটিৰ সন্মুখৰ বিভিন্ন প্ৰশ্নৰ তেওঁলোকে উত্তৰ দিব আৰু পৰৱৰ্তী সময়ত তেখেতসকল চি আই ডিৰ কাৰ্যালয়ৰ পৰা এনেধৰণৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা
উল্লেখ করেছে যে দুটা ভাগত বিভক্ত করা হয়েছে আপনি ঠিকই উল্লেখ করেছে দোষী বিষয়া যিসকল অভিযুক্ত তেওঁলোকৰ বিৰুদ্ধে দুটা ব্যৱস্থা গ্ৰহণ কৰা হ'ব এটা ফৌজদাৰী ব্যৱস্থা লোৱা হ'ব আৰু আনটো বিভাগীয়ভাৱে তদন্ত কৰা হ'ব বা ব্যৱস্থা গ্ৰহণ কৰা হ'ব এতিয়া কথা হৈছে যে বিপ্লৱ শর্মা আয়োগ যেনেধৰণে সকলোৰ বিৰুদ্ধে লিখা আছে তেনেধৰণে আয়োগে যেনেদৰে লিখা আছে তেনেদৰে এছ আই টি ব্যৱস্থা গ্ৰহণ কৰিব বুলি উল্লেখ কৰা হৈছিল কিন্তু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে একাংশ বিষয়াক জেৰা কৰি যাবলৈ দিয়া হৈছে গতিকে আয়োগৰ যিসমূহ তথ্য আছিল সেইসমূহ বা যিসকলক দোষী সাব্যস্ত কৰা হৈছিল এই পাতে পাতে এনেদৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছেনে কিমান আচলতে কিমান মানি চলা হৈছে আয়োগৰ এইসমূহ যি তথ্য তেওঁলোকে দিছে বা দোষী বিষয়াসকলক ইতিমধ্যে চিহ্নিত কৰা হৈছে সকলোকে তলব কৰাৰ সম্ভাৱনা আছে নিশ্চয় ৰশ্মিতা যে বি কে শৰ্মা আয়োগে যি প্ৰতিবেদন দিছিল সেই প্ৰতিবেদনৰ প্ৰথম আৰু প্ৰধান পৰামৰ্শটোৱে আছিল যে এইসকল বিষয়াক আচলতে চাকৰিৰ পৰা একেদিনাই আচলতে বৰ্খাস্ত কৰি দিব লাগে গ্ৰেপ্তাৰ কৰিব লাগে কাৰাগাৰলৈ পঠিয়াব লাগে চৰকাৰখনে নিশ্চয়কৈ সেই সকলো আচলতে বি কে শৰ্মা আয়োগে যিসমূহ প্ৰতিবেদন দিছিল সেই প্ৰতিবেদনখনক আচলতে এক প্ৰকাৰ প্ৰথম পৰ্যায়ত নটছাট কৰিব খোজা হৈছিল চৰকাৰে কিয়নো দেখা পোৱা গৈছিল যে চৰকাৰৰ আচলতে আশীৰ্বাদ পুষ্ট বহু প্ৰাৰ্থী যিহেতু পৰৱৰ্তী সময়ত সেই সময়ত গ্ৰেপ্তাৰ হোৱা নাছিল এইবাৰ যিহেতু নাম আহিছে আৰু বি কে শৰ্মা আয়োগৰ যি প্ৰতিবেদনৰ প্ৰতিটো পৃষ্ঠাত সেইসকল ৰাজপত্ৰিত বিষয়ৰ যি বিসংগতি যি কেলেংকাৰী টকাৰ বিনিময়ত কাৰোবাৰ হৈ কোনোবা প্ৰাৰ্থীয়ে বহা সেই সকলোখিনি তথ্য তাত পুংখানুপুংখভাৱে লিখা হৈছে আৰু তাৰ পাছতো আচলতে চৰকাৰখনে পুনৰ এখন এছ আই টি গঠন কৰিল এখন মুখ্য সচিবৰ নেতৃত্বত কমিটি গঠন কৰিল সেইসমূহ আচলতে প্ৰয়োজন নাছিল পৰৱৰ্তী সময়ত একাংশ ৰাজপত্ৰিত বিষয়ক আচলতে ৰক্ষণাবেক্ষণ দিয়াৰ বাবেই এছ আই টি গঠন কৰি এনেধৰণৰ তদন্ত কৰাৰ যি ধৰণৰ এখন আচলতে নাটক সৃষ্টি কৰা হৈছে সেয়াত যে একাংশ ৰাজপত্ৰিত বিষয়া যে সাৰি যাব সেয়া একদম নিশ্চিত নিশ্চয় ধন্যবাদ জনাইছো এতিয়ালৈকে আচলতে এই সমগ্ৰ যি কেলেংকে তদন্ত অব্যাহত ৰাখিছে এছ আই টিয়ে ছজনক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু বাকী বহুকেইজনক ইতিমধ্যেই এছ আই টিত হাজিৰ হোৱাৰ নিৰ্দেশনা দিয়া হৈছে কিন্তু বহু ৰাজপত্ৰিত বিষয়াই এতিয়ালৈকে এছ আই টিত হাজিৰ হোৱা নাই তেওঁলোকে ছুটি লৈ আছে ক'ত ক'ত তেওঁলোকে আচলতে বৰ্তমান আত্মগোপন কৰি আছে সেয়া নিশ্চয়কৈ তদন্তৰ আওতালৈ অহাৰ পিছতহে জানিব পৰা যাব কিন্তু এতিয়ালৈকে আমি জনাইছোঁ যে এই পৰ্যন্ত এই এছ আই টি কেলেংকাৰীত জড়িত ছজনক গ্ৰেপ্তাৰ কৰা হৈছে তিনি পালসেনাক নিশালৈ জেৰা চলোৱাৰ পিছত পৰৱৰ্তী সময়ত যাবলৈ দিয়া হৈছে আৰু কাইলৈৰ দিনটোত আৰু আন তিনিজনকৈ বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে।